যোগাৰ মানে কথাটো বুজি নাপলোৱা? যোগাৰ মানে তাকিৰ কথা কৈছো, এটোৰ কথা কৈছো। সেইটো কথা মনে মনে কব লাগে নি, ডাইৰেক্ট কলি হল। ইংৰাজী নকলে আজিকালি কোনেও কাকো পাত্তাই নিদিয়ে। লাগে লাগে লাগে, একচুৱেলি কথা হৈছে কি, সমাজৰ লগত একেলগে আগবাঢ়ি যাবলৈ হলে কিবা এটা লাগে। অৱশ্যে আগৰবোৰ খুলি একেবাৰে উলংগ হৈ গ'লে বেয়া দেখি। প্লিজ মই নাখাওঁ নেকি, ৰাতিপুৱা মোৰ ডিউটি আছে। বাদ দিয়ক হে আপোনাৰ ডিউটি, কি ঘণ্টা ডিউটি কৰে মোৰ জনা আছে। চি কথা আপুনি বিৰি খাইছিলে তেৰি কাছতহে। আৰু বুইছা, এই ৰেলৱেত কাম কৰা বৰুৱাৰ ছোৱালীকেইজনীক আমাৰ ভয়ত ৰাস্তাত ওলাবই দিয়া নাছিল। মাকেতো অনবৰতে কৰি নিগৰানীত ৰাখে। তেতিয়াহ'লে তুমি যাবা? আৰু একদিনমান থাকিলে ভাল পালোঁ হয়া, বহুত দিনৰ মূৰত মনে মিলা মানুহ এটা পালোঁ হা। মোৰো ভাল লাগিল। হেৰি কৰিম, নেক্সট টাইম যেতিয়াই গুৱাহাটীলৈ আহোঁ চিধা আপোনাৰ ৰুমত আহি যাম। তুমি একো চিন্তা নকৰিবা, তোমাৰ কাৰণে মোৰ দুৱাৰ সদায় খোলা, বিন্দাছ, তুমি যেতিয়াই আহিছা তেতিয়াই আহিবা পাৰা। আচ্ছা এটা কাম কৰোঁ, আমাৰ এলেং মৰালৈ আহিব, তাত আপোনাক উঠিব নোৱাৰাকৈ খোৱাম। অৱশ্যে কালি অলপ বেছি হৈ গ'ল, তাত মই তেনেকৈ নাখাওঁ, বুঢ়া মাষ্টৰ মানুহ নহয় জানো, আৰু খাই পেলাই খেলি মেলি কৰিব লাগিলে ইম্প্ৰেশ্যন বেয়া হ'ব লাগিলে হ'লেই আৰু। বুজিছা, তোমাৰ এলেং মৰালৈ যোৱাৰ ৰাস্তা ভগৱানে কৰি দিব হা, অ'ৰা আমাৰ নিচিনা বিন্দাছ মানুহবিলাকক ভগৱানে সহায় কৰে হা। হ'ব, এনেকে এতিয়া মাইকী মানুহৰ নিচিনাকে কান্দিব নালাগে, আহিম নহয় মই, এনেও বুঢ়াৰ পেঞ্চনৰ কামৰ কাৰণে আহিয়ে থাকিব লাগিব। এ হ'ব দিয়ক হে, কি মানে কি খবৰ হে? অ' আপুনি দেখোন কান্দি আছে, কথাটো কি? নহয় মানে মই পৰম মিত্ৰ এজনক বিদায় দিব ওলছো। পৰম মিত্ৰ? অ' এওঁ বা কোন? এওঁ আলহী, ভাই, ককাই সব বুলি ক'ব পাৰি, কাকতিদাৰ ঘৰক আছিল। অঁ কোনোবা এজন অহা বুলি শুনিছিলোঁ, পিছে ঘৰ ক'ত? এলেং মৰাত, দেউতাৰ লগত আহিছোঁ, কালি থাকিলোঁ। এলেং মৰাত? এলেং মৰাততো কাকতিৰ কোনোবা আছে বুলি ক'ব নোৱাৰোঁ, তেখেতৰ মোমায়েকৰ ঘৰ। আৰু এওঁ দেউতাক আৰু কাকতিতা সৰুতে একেলগে খেলা বন্ধু, বহুত দিনৰ মূৰত আছিল। কি কাকতিৰ বন্ধু কালি আহিল, মই দেখোন গমেই নাপাওঁ। অঁ অৱশ্যে কালি মোৰ অহা নহ'ল। এ নাই যাবাক লাগিলছি, মই বোলে যাবা নালগে, এও নাম নে। ও বৰাদা, দেখা দে দেখছি এনা চুটি চাপাৰ, বহুত প্ৰতিভা আছে দেই। হয়নে? লগ পাই ভাল লাগিল দেই। এ এতিয়া লগ পাই কি হ'ব, ৰাতি লগ পাব লাগছিল, বহুত ভাল লগাই দিলা হৈ। ওৰা বৰাদাও কিন্তু বহুত দিয়ে দেই। কি দি দিয়া কথা কৈছে হে? কিয়া এটো কালি ৰাতি আৰু তামাম পাতি দিছি, আপুনি থাকিব লাগছিল। হেৰি কলিতা, কথা অলপ চাই চিতি ক'ব দেই, কেতিয়া কি কথা ক'ব লাগে আপুনি নাজানে? এই সৰু ল'ৰাটোৰ আগত আপোনাৰ এনেকৈ ক'বলৈ লাজ নালাগিল? মইতো ঠিক কথা কৈছোঁ। মানে মানে থাকক, বয়সৰ প্ৰতি অলপ চকু দিব বুজিছে, মানুহক কেনেকৈ সন্মান কৰিব লাগে নাজানে? হেৰা তুমি বেয়া নাপাবা, পুলিচ যদিও মাথাডালত একো নাই বুজিছা। ঠিক আছে মই তোমাৰ দেউতাৰ কাৰোবাৰ লগ কৰি আহোঁ, কাকতিৰ বন্ধু যেতিয়া মোৰো বন্ধুৱে হ'ব দিয়াচোন, নে কি কোৱা? হয় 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 আজি যাম। অঁ খালি অকণমান সোনকালে কৰি দিব দেই। হা ভি আই পি টিকট ল'ব লাগিব, 500 টকা। অঁ হ'ব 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 হ'ব, মানে আমাৰ এখেত ৰৈ থাকিবলৈ অকণমান দিগদাৰ পায়। হ'ব হয় ৰাখিছোঁ। হওক তেওঁ, অৱশেষত এপইণ্টমেণ্টটো যে হ'ল। হেৰা একেবাৰে আগুৱাই থৈ আহিলোঁ, বৰ দুখ লাগিল বুইছা, তেওঁ বৰকৈ মাতি থৈ গৈছে, এবাৰ গৈ আহিব লাগিব। কিজানি বুঢ়ী বয়সত সেইকেইজনীক দেখা পায়েই। ওহ ৰাম, হাৰা কিমাননো একেবোৰ কথা কৈ থাকা হে, মই মামাৰ ঘৰলৈ নহয় নহয় সৰুকণ্ডাৰ ঘৰলৈ যোৱাৰ কথাহে কৈছোঁ। বুইছা ছোৱালীজনী ভাল আৰু ভদ্ৰ যেন লাগিল, ফোনত যি ধুনীয়াকৈ সম্বন্ধ ধৰি কথা কৈছে। হেৰি লোকৰ চিন্তা বাদ দিয়ক, নিজৰ চিন্তা কৰক, মোনৰ চিন্তা কৰক। মোনৰ মানে ল'ৰাৰ, ল'ৰাৰ চিন্তা কৰিবলগীয়া কি আছে? ৱাই একেদিনাখনে এলেং মৰাৰ কথা মনত পেলাই নিজৰ ঘৰৰ কথা পাহৰিলে, কেলে মোনৰ ছোৱালীৰ চিন্তা কথাটো বাদ দিলে নেকি? অহো কিয় বাদ দিম হে, কাম আৰু সেইটোৱে বাকী আছে, তাৰপিছত হৰিদ্বাৰ, ঋষিকেশ এইবিলাক ঘূৰি ফুৰিব পাৰিম। হয়নে? পাৰিলে সেইকেইজনীক ক'লে বিয়া দিছে, খবৰ এটা লৈ তালৈ এপাক মাৰি আহিব, নে কি কয়? অঁ যাবতো লাগিবই, হৈৰা বুঢ়া বয়সত সকলোৱে পুৰণা স্মৃতি ৰোমন্থন কৰি ভাল পায়, মই সেই
মৰম লগা আলু খোৱা স্মৃতিক কেনেকৈ বাদ দিম? স্মৃতি? ও, তাৰ মানে আপোনাৰ স্মৃতি বুলি কোনোবা এজনৰ লগত কিবা কিবি আছিল? হে ভগৱান, হৰা, তোমাৰ মাথাত কেতিয়াবা এনেকুৱা ধৰণৰ পোক সোমাই নহয়। হেই, তোমাৰ লগত কথা পাতি একো লাভ নাই। আমি এতিয়া হৰিহৰি বাবাৰ ওচৰলৈ যাম। 500 টকাৰ VIP টিকেট কাটিছো। হৰা, তাত টকা 500 খৰচ কৰাতকৈ বোলা মিছন চাইনা চাই আহো। আমাৰ যিটো অসমীয়া মৃত চিনেমা উদ্যোগ, তাত কিছু অৱদান আগবঢ়োৱা হ'ব। হ'ব, যাম বাৰু চিনেমা চাবলৈ। এতিয়া বহুত ভিৰ হৈ আছে। এতিয়া যে বাবাৰ এপইণ্টমেণ্টটো পাইছো, সেইটোৱে বহুত ডাঙৰ কথা। ওলাওকগে যাওক। হে কৃষ্ণ, হৰি হৰি বাবা, তুমি চকু মেলি চাবা আৰু প্ৰভু, তোমাৰ ওপৰতে আমাৰ এতিয়া শেষ ভৰসা। আৰু এই হৰি হৰি বাবাৰ ভূতটো মাথাৰ পৰা ওলাই যোৱাই নাই। যাওঁ নাযাওঁ বুলি ক'লে আকৌ সেই এলেংমালাৰ মহৰী জীয়েক, বৰুৱাৰ জীয়েকৰ যিপাত অস্ত্ৰ তেওঁ পাইছে, সেই অস্ত্ৰৰে মোক খুচি খুচি মাৰিব। এক্সকিউজ মি, এবাৰতো মই গা ধুলোৱেই, তেনেহ'লে অকণমান গাত পানী ছটিয়াই লওঁ। বাথৰুমততো আৰু CCTV কেমেৰা নাই। কি যে কক্ষণত ওলাই আহিলোঁ, এতিয়া বহি থকাৰ বাহিৰে মোৰ কোনো কামেই নাই। বাঁহীটো হাত দিবলৈ মন নাযায়, মাতটো শুনিলেওতো এওঁ একেবাৰে জেকজেগাই উঠে। কিনো কৰোঁ আৰু, চে কি কৰা যায়। হেৰি, ও কিনো চিন্তা কৰি বহি আছে, মোবাইলটো বাজি আছে শুনা নাই? চা, কোনে ফোন কৰিছে? নিপন? নিপনে ফোন কৰিছে? ওহ প্ৰভু, নিপনে যে ফোন কৰিলে! হেৰা, এতিয়াহে মনটো ভাল লাগিছে, বুজিছা? এইবাৰ কিবা এটা হ'ব। হেৰি, ফোনটো বাজি বাজি আদায় হ'ব, নধৰে কিয়? অ, পাহৰিছিলোঁহে, এই নিপনে ফোন কৰা দেখি বেলেগ কিবা এটা অনুভৱ কৰিছিলোঁহে। হেল্ল' নিপন, অ মই খুৰাই কৈছোঁ, ভালে আছ? অঁ শুনিছনে, অঁ আমি গুৱাহাটীলৈ আহিলোঁ। কথা এটা হ'ল, মানে তোৰ অকণমান সহায় লাগিছিল। কি, আমি ক'ত আছোঁ? অঁ মানে আমি ক'ত আছোঁ, আমাৰ ভাড়াঘৰৰ মালিকৰ নাম কি হে? কি কিবা কিবা কাকতি, এই আপোনাৰো নামটো মনত নাই নে? মানে জয়ন্ত, জয়ন্ত নহয় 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 প্ৰশান্ত কাকতি, প্ৰশান্ত এই নহয় অ, এই হিম মানে হিমন্ত কাকতি, হিমন্ত কাকতি, অঁ হিমন্ত কাকতিৰ ভাড়াঘৰত। অ ৰ ৰ, এই ঠাইডোখৰ, ঠাইডোখৰ আমাৰ কিবা বোলে এইডোখৰ হেঙেৰাবাৰী বুলি কয়। অঁ অঁ অঁ, এই সোমাই, কি তই উলিয়াব পাৰিবি, আহি যাৱ, ইয়াত তেনেকৈ চিনাকি মানুহ দুনো নাই নহয়, তাতে ডাঙৰ বিপদত পৰিছোঁ। অঁ তই আছোন, তোক ক'ম বাৰু, আহিবি দেই। অঁ অঁ অঁ, ঠিক আছে। অঁ অঁ, হেমন্ত কাকতি, অঁ অঁ হ'ব দে। হেৰা, নিপুণ আহিম বুলি কৈছে, চোৱাচোন ইমান দিনে ফোনটো নালাগিলে। এৰা, তেতিয়া কিজানি ফাইলটোও হেৰুৱাবলগীয়া নহ'লহেঁতেন, কেতিয়া আহিম বুলি কৈছে? কেতিয়া আহিব নক'লে নহয়, ময়ো সুধিবলৈ নহ'লে, ৰ'বা আকৌ ফোন এটা কৰোঁ। হেৰা, ব্যস্ত হৈ আছে বুলি কৈছে। নহয় মানে ভাত খোৱা সময়ত আহিলে ভাত খাবলৈ ক'ব লাগিব নহয়। তাক সুধা, ভাত কি খোৱাবা? অ' নহ'লে মই ক'ৰ পৰা মাছ মাংস পাম? হ'ব দিয়ক, কণী এটা আছে, তাকে অমলেট কৰি দিম। গাঁৱৰ ঘৰ নহয় বুলি বুজি পাব নহয়। হয়, নিপুণে ফোন কৰা দেখি বেলেগ এটা সাহস পালোহে। হাজাৰ হওক, নিজৰ ল'ৰাৰ নিচিনাই নহয় জানো? হয় হয়। অঁ কেতিয়াহে ঠিক নাই নহয়, মই ভাতকেইটাকে সাজু কৰি থওঁগৈ। যোৱাচোন, যোৱা তুমি ভাতকেইটা হুচৰি চোৱা। ক'ত যা তহঁত, কি আছে বেগত? বেগত একো নাই। একো নাই চাচোন, তাত দাৰি বানপানীত কৈছা পাল্লি, এডাল এডাল ঔটত গাজে হেনা হেন হৈছি। তাম কিনো কথাবোৰ ভাবি আছে বাৰু, এইবোৰ বাদ দিয়কচোন, এতিয়া কেনেকৈ এইবিলাক পালন কৰিব পাৰি সেইটো ভাবক। হেৰা, বাবাৰ মানে তাৰ উদ্দেশ্যটো কি জানা, মোক মাৰি তোমাক বিধৱা কৰা। ভাৰাত
আহৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা, দ্য ৰোড ষ্টাৰ, ইণ্ডিগো পেইণ্টছ, ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্স, নাইল শ্বেম্পু, ৰূপা ফ্ৰণ্ট লাইন, ইয়ে আৰাম কা মামলা হে, অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, টৰিটজ, ডাইনাশোপ, এছ বি আই লাইফ, পালছ কেণ্ডি, কুইকাৰ অটছ, ফুৱেল ফৰ দ্য ৰিয়েল ফিট, অফিচাৰ চইচ, নেচলে মেগি, এয়াৰটেল পোষ্টপেইড প্ৰমিছ আৰু কালাহিট। তদন্ত দায়িত্ব দিলা হৈ এতিয়া মালিকৰ পৰা 500 টকা উলিয়ালো, এতিয়া মই ক'ৰ পৰা আৰম্ভ কৰোঁ? অপৰাধী যিমান কি চালো নহওক, এটা কিবা ক্লু থৈয়ে যাব। এতিয়া মই ক্লু বিচাৰিব লাগিব। এটা কাম কৰ, আৰম্ভ কৰি দিওঁ চবকে, ইয়াতে যাতে কাৱে হাৰি যাব নোৱাৰে। এই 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 চাও চাও, ক'ত যা তহঁত? কি আছে বেগত? বেগত একো নাই। একো নাই চাচোন, তাত দাড়ি বানপানীত কঠীয়া পাল্লি, এডাল এডাল ঔটত গাজে হেনা হেন হৈছি, কি আছে বেগত? একো নাই। হ'ল, এইটো কিহৰ পেকেট? ৰজনী। ৰজনী হা, তহঁতে এইগিলাখান খাই পেলাই মৰবি বুজিছা? মৰলি নহয়, আধা মৰি শেষে হ'ল। ৰজনী খাই যা। কি যে হ'ব নহয় এই ডেকা চলিগিলাখানৰ, এইগিলাখান এই মাখা খাই ইয়াতে মৰব। দেখিলে কিমান মাহাত্ম হৰি হৰি বাবাৰ। জয় হৰি হৰি বাবা। আৰা, তোমাৰ বাবাই আশীৰ্বাদ দিওঁতে গায়ে মূৰে হাত বুলাই দিছিল যে, মই দূৰৰ পৰা চব চাই আছিলোঁ। মই তাৰ হাত ভাঙি দিলোহেঁতেন, লগতে ছিঙি আনিলোহেঁতেন। কাণ হেৰি, আপোনাক দেখিয়ে গম পাইছে আপোনাৰ কিমান ভক্তিভাৱ আছে। মই বৰ আন্তৰিকতাৰে সেৱা কৰিছোঁ, সেইকাৰণে মোক ইমান ধুনীয়াকৈ আশীৰ্বাদ দিছে। হয় নেকি? হৈৰা, তোমাৰ আগৰ বুঢ়ীগৰাকীক দেখোন অকল হাত দাঙিহে আশীৰ্বাদ দিলে, মানুহগৰাকীয়ে কিমান দেৰি সেৱা কৰি আছিল। ৰাম, কিনো কথাবোৰ ভাবি আছে বাৰু, এইবোৰ বাদ দিয়কচোন, এতিয়া কেনেকৈ এইবিলাক পালন কৰিব পাৰি সেইটো ভাবক। হৈৰা, বাবাৰ মানে তাৰ উদ্দেশ্যটো কি জানা? মোক মাৰি তোমাক বিধৱা কৰা। বাবাৰ মূল মন্ত্ৰ হৈছে সেইটোৱেই। তাৰ মেইন উদ্দেশ্য হৈছে পৃথিৱীৰ চব মতা মানুহ মৰি যাওক, একমাত্ৰ সি মতা মানুহ হিচাপে জীয়াই থাকক। সেই যে এগালমান মাইকী মুৰ্গীৰ লগত এটা মতা মুৰ্গী যে কক কক কৰি ঘূৰি ফুৰে, সেইটো। ৰাম, কিনো কথাবোৰ কৈছে? বাবা অন্তৰ্যামী হয়, সকলো গম পাই যাব। মনে মন থাকক আপুনি, আৰু চাওক ইয়াৰ ভিতৰত থকা লাডুটো এফাল আপুনি আৰু মই ভাগ কৰি খাব লাগিব, আৰু ইফাল মানে ৰৈ যোৱা ফালটো মুনক খুৱাব লাগিব। আৰা, মুখৰ পৰা উলিয়াই দিয়া লাডুটো খাবা, সেইটো দেখোন জোঠা হৈ গৈছে, গোটেইখন লেলাউটি তেলাউটি লাগি আছে নেকি চোৱা। ক'তনো মুখৰ পৰা উলিয়াই দিলে বাৰু? এয়া মুখৰ পৰা নহয়, এয়া মহিমা। কথাটো মানে বুজি নাপায়, আপুনি ভালহে পাব লাগে, কিমান ভগৱানৰ আশীৰ্বাদ থকা বস্তু এটা খাবলৈ পাইছে। আচ্ছা এইবিলাক বাদ দিয়ক, এতিয়া কামটো কেনেকৈ কৰিব পাৰি সেইটো ভাবক, সেইটোৱে বোলে প্ৰকৃত কাম। কি কাম? মই কিন্তু একো শুনা নাই। ঐ, কি কাম মানে? আপোনাৰ দেখোন ভালকৈ বুজাই দিছিল, আপুনি পাহৰি থাকিলে। বিদ্যা মাৰি মই একো শুনাও নাই, একো দেখাও নাই। তুমি যদি শুনিছা তেতিয়াহ'লে তুমিয়ে কৰিবা। ৰাম, মই কৰিলে নহ'ব নহয়, কামটো মানে আপুনিয়ে কৰিব লাগিব। হৈৰা, বাবাই মোক মাৰাৰ বুদ্ধি কৰিছে, তুমি পাগলা হৈছা নেকি? হে মানুহ পানীত ডুব মাৰি মাছ ধৰিবলৈ, মই মাছ ৰোকা নে কণা মুচৰি? কিনো কথাবোৰ কৈ আছে বাৰু আপুনি, মোনৰ কাৰণে আপুনি এইকণ কষ্ট কৰিব নোৱাৰে। শুনক, বাবাই জানো আপোনাক বুজাই দিয়া নাই, একে ডুব মাৰি মাছ এজনী ধৰি অনাৰ দৰে ছোৱালী এজনীও আমি ধৰি আনিব পাৰিম, আৰু আনি মোনক মাছজনী খুৱাই দিয়াৰ লগে লগে চিৰদিনৰ কাৰণে ছোৱালীজনী মোনৰ হৈ থাকিব আৰু আমাকো মানি চলিব। আৰা, মাকেওটো এই কাম কৰিব পাৰে। অহ, মাকে নোৱাৰে, মতা মানুহক দিয়াৰ কিবা এটা কাৰণ আছে চাগে। একো কাৰণ চাৰণ নাই, ই বৈজ্যেতৰ হাত দিয়ে, হে বাবা দিয়া, হে বাবা দালে মতা মানুহবিলাকক মাৰিব বিচাৰিছে। মনে মনে থাকক, আপুনি এতিয়া ক'ত বুৰ মাৰি ধৰিব পাৰিব সেইটো চিন্তা কৰক। কমলা, তাৰমানে তুমি মই মৰি যোৱাটোকে বিচাৰা? উহ ৰাম, এদিনহে মৰিব মানে এদিনহে পানীত ডুব মাৰিব, বলক এতিয়া। অকল পানী থাকিলে নহ'ব নহয়, মাছ পাব লাগিব তো। কাটা থকা মাছ হয় যদি? কাইট থকা মাছ হ'লে হ'ল আৰু, অকণমান ডুব হ'ব আৰু কি হ'ব। শিং থকা মাছ হয় যদি? মাছত কিবা শিং থাকে নেকি? এই মানুহালৰ পৰা যদি তোক পইচা লওঁ বুলি মই গম পাওঁ নহয়, তই চাবি তোক মই এৰেষ্ট কৰিম।
হয়নে? কাম করার কারণে পুলিশে পয়সা লওয়া বলে যদি মই উলিয়াই দিও আপনার চাকরি? বেটা মোর পৰা তই পলে ফুচা ঐ 2000 টকাৰ খুচৰা হবক লাগি তোৰ আজি ইমান দিন লাগে কি 2000 টকাৰ কথা কৈ আছে মই হলে একো বুজিবা নাই তাৰ নমুনা চা ঐ ইটা 2000 টকা বুজি নাপা হলি ঐ খুচৰা নাই বুলি কৈ যে তই মোৰ পৰা পইচা নিছিলি পাহলি পাহলি যা হা পাহলি আপোনাৰ পৰা মই পইচা কেতিয়া লৈছিলোঁ হে কেতিয়া লৈছিলোঁ ঐ তই মোৰ পৰা লোৱা নাছিলি হা এতিয়া মোৰ পৰা 2000 টকা ওলোৱাৰ পিছত খুচৰা নাই বুলি মোৰ পৰা নিয়া নাছিলি কিনো হাঁহি উঠা কথাবোৰ কয় হে 2000 টকা মই কিমান দিন দেখাই নাই কি কলি তই তোৰ মই নাম নাজানো তোৰ মাক ফাগুন চোট পান্নু মালিকা আদাবাৰী বাস্তান এই 2000 টকাৰ খুচৰা বেছি যেতিয়া তই খুচৰা নাপাইছিলি মোৰ পৰা তই 500 টকা নিয়া নাছিলি ঘূৰা এটা পইচা ঘূৰা তোক মই এডাল দি কোবে তোক ঠাণ্ডা কৰি দিম এই উলাও উলাও পইচা কি কিহৰ 500 টকা ঘূৰাও এই কিহৰ 500 টকা 300 টকা এইয়া আসাল কথা তোৰ মুখে দি ওলাই গেল না এই পুলিশ অফিসারও মাথা হই উলা উলা কেনকি পাত্রাও কর দিল দেখলি উলা উলা পয়সা উলা পয়সা উলা পয়সা উলা পয়সা উলা এতিয়া মোৰ হাতত নাই মাইলেও পয়সা নুলাব এটা কাম কৰক কি মোক দুসাতমান দি দিয়ক আৰু পয়সাটো মোক কৈ দিয়ক তোক মই পিছি পেলাই অট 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 এই তোক মাৰি পেলাই মোৰ কি লাভ বৈ মোৰ হাত খানে মিয়াব পয়সা উলো পয়সা উলো কৈছো দেখোন পয়সা নাই বুলি হ'ব ডাঙৰ কেছ এটা লৈছোঁ দুই এদিনতে ছেটেল কৰি দিম তেতিয়া পইচাটো দি দিম কি কেছাই এই যে আমাৰ ভাড়াঘৰৰ ফেমিলিটো সেই ফেমিলিটোৰ ফাইল এটা হেৰাইছে আৰু সেই কেছটো মই লৈছোঁ দুই এদিনতে ফাইলটো মই উলিয়াই দিম পূৰা 5000 ল'ম ঐ মক্কেল তই পুলিচৰ কেছত নুসুমাবি ঐ ডিপাৰ্টমেণ্টে এই কেছটোৰ দায়িত্ব কাক দিছে জানা এই কলিতা পুলিচক তই এতিয়া মাজত সোমাই দিগদাৰখন নকৰিবি ফালি পলম কৈছোঁ তোক আপুনি ক'বলৈ কোনহে আৰু আপোনাৰ নিচিনা এই লাঠি লোৱা পুলিচে কিডাল কৰিব মোৰ জনা আছে বুজিছেনে নাই মই ইতিমধ্যে কেছটো ল'লোৱেই কি কলি তাৰ মানে তই মোৰ লগত চেলেঞ্জ কৰিছা ঐ তোৰ পুলিচৰ দৰে মগজু আছে বুলি ভাবিছা নেকি এই এণ্ডাল এণ্ডাল পাৰবি তই দেখা যাক কোনি পাৰে আৰু শুন সেই মানুহালৰ পৰাই যদি তোক পইচা লওঁ বুলি মই গম পাওঁ নহয় তই চাবি তোক মই এৰেষ্ট কৰিম হয়নে কাম কৰাৰ কাৰণে পুলিচে পইচা লোৱা বুলি যদি মই উলিয়াই দিওঁ আপোনাৰ চাকৰি আপুনি পইচা লোৱা মোৰ হাতত প্ৰুফ আছে বুজিছেনে নাই ঐ তোৰ কাম তই কৰিবি মোৰ কাম মই কৰিম তই ডিষ্টাৰ্ব নকৰিবি আৰু এটা কথা মনত ৰাখিবি তই পুলিচৰ লগত জেং কৰি তই জীৱনত ডাঙৰ ভুল কাম কৰিছা হ'ব মই এতিয়া গৈ থাকোঁ আৰু আপুনিও মোৰ কামৰ মাজত নুসুমাব বুজি পাইছেনে নহ'লে আপুনি পইচা লোৱাৰ কেছটো কফৰ বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মিন্ট্ৰা দ্য ৰোড ষ্টাৰ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্স নাইল শ্বেম্পু ৰূপা ফ্ৰণ্ট লাইন ইয়ে আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ টৰিটজ ডাইনাশোক এস বি আই লাইফ পালছ কেণ্ডি কুইকাৰ অটছ ফুৱেল ফৰ দ্য ৰিয়েল ফিট অফিচাৰ চইচ নেচলে মেগী এয়াৰটেল পোষ্টপেইড প্ৰমিছ আৰু কালাহিট